100 মিটাৰ তিৰংগা যাত্ৰা আৰম্ভ হোৱাৰ কাৰণ হ'ল আমাৰ ভাৰতৰ প্ৰত্যেক ভাৰততে এই তিৰংগা যাত্ৰাটো আৰম্ভ হৈছে আৰু আমাৰ 75তম অমৃত মহোৎসৱৰ উপলক্ষে আমাৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ নেতৃত্বত আমাৰ বিজনীত 100 মিটাৰ তিৰংগা যাত্ৰা ওলাইছোঁ আমি নমস্কাৰ জনাইছোঁ আজি আমি স্বাধীনতাৰ 75 বছৰ উপলক্ষে গোটেই ভাৰতবৰ্ষত স্বাধীনতাৰ অমৃত মহোৎসৱ উপলক্ষে পালন কৰি আছে তিৰংগা যাত্ৰা পালন কৰি আছে আৰু গোটেই দেশব্যাপী অমৃত মহোৎসৱ পালন কৰি আছে সেই উদ্দেশ্যে আমি গোটেই ভাৰতবৰ্ষত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ তৰফৰ পৰা আমি এটা তিৰংগা যাত্ৰাৰ আয়োজন কৰিছোঁ এইটো গোটেই ভাৰত জুৰি চলি আছে সেই উদ্দেশ্যে আমি চিৰাং জিলাৰ বিজনী শাখাৰ দ্বাৰাও আজি এটা 100 মিটাৰ তিৰংগা যাত্ৰাৰ আয়োজন কৰিছোঁ আৰু ইতিমধ্যে অনুষ্ঠিত কৰিলোঁ এই তিৰংগা যাত্ৰাখন আমি অনুষ্ঠিত কৰিলোঁ বিজনী বিদ্যাপীঠ খেলপথাৰৰ পৰা বিজনী শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈকে